লৈছো বেয়া খবৰ। চৰকাৰৰ ডাঙৰ ঘোষণা, এতিয়াৰে পৰা অসমবাসীয়ে আধাৰ কাৰ্ড ব্যৱহাৰ কৰোঁতে হ'ব লাগিব সাৱধান। এতিয়াৰে পৰা আপোনালোকে মাস্ক, আধাৰ কাৰ্ড ব্যৱহাৰ কৰক। আপোনালোকে বেচৰকাৰী কোনো সংস্থাত যদি আধাৰ কাৰ্ড জমা দিব লাগে তেন্তে আপোনালোকে মাস্ক, আধাৰ কাৰ্ড জমা দিয়ক, অন্যথা কিন্তু পৰিব পাৰে ডাঙৰ বিপদত। তো আপোনালোকে যদি আপোনালোকৰ নিজৰ নিজৰ মোবাইল দি মাস্ক, আধাৰ কাৰ্ড ডাউনলোড কৰিব বিচাৰে তেন্তে কেনেকৈ কৰিব যদি শিকিব বিচাৰে, ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাওক। আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকক। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি চাই লওঁ যে মোবাইল দি মাস্ক, আধাৰ কাৰ্ড কেনেকৈ ডাউনলোড কৰিব পাৰি। তো ইয়াৰ কাৰণে আপোনালোকে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অপেন কৰিব। ক্ৰোম ব্ৰাউজাৰ অপেন কৰি আপোনালোকে চাৰ্চ বাৰত লিখিব UIDAI.gov.in, লিখি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব তলত, আপোনালোকে ইংলিছ যে লিখা চাব পাৰিছে ইংলিছ অপশ্যনত ক্লিক কৰি দিব। তো ইয়াতে লেংগুৱেজটো ইংলিছ চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি তলত গ'লে গেট আধাৰ এটা অপশ্যন পাব। সেই অপশ্যনৰ তলত আপোনালোকে একেবাৰে ৰাইট চাইডে ডাউনলোড আধাৰ বুলি এটা অপশ্যন পাব, ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত স্ক্ৰল ডাউন কৰি তলত গ'লে ডাউনলোড আধাৰৰ এটা অপশ্যন পাব লেফ্ট চাইডত, এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। এইটো অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে আপোনালোকে তিনিটা অপশ্যন পাব আধাৰ কাৰ্ড ডাউনলোড কৰাৰ কাৰণে, আধাৰ কাৰ্ড নাম্বাৰ, এনৰোলমেণ্ট আইডি আৰু ভাৰ্চুৱেল আইডি। তো ইয়াতে আপোনালোকে আধাৰ কাৰ্ড নাম্বাৰ নাইবা এনৰোলমেণ্ট আইডি নাইবা ভাৰ্চুৱেল আইডিটো বহাই তলত এণ্টাৰ কেপচাৰ ৰাইট চাইডে কেপচাৰ চাব পাৰিব। কেপচাৰকেইটা কেপচাৰ ঘৰত বহাই চেণ্ড অ'টিপি যে লিখা আছে চেণ্ড অ'টিপি অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে ডু ইউ ৱান্ট এ মাস্ক, আধাৰ যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইলত এটা অ'টিপি আহিব, আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নাম্বাৰ লিংক আছে সেই মোবাইল নাম্বাৰত অ'টিপি আহিলে তলত এণ্টাৰ অ'টিপি যে লিখা আছে ইয়াতে বহাই তলত লিখা চাব পাৰিব ভেৰিফাই এণ্ড ডাউনলোড। ভেৰিফাই এণ্ড ডাউনলোড যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব লাগিব। তো এইটো অপশ্যনত যেতিয়া আপোনালোকে ক্লিক কৰি দিব আপোনালোকৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, কংগ্ৰেচুলেশ্যন, ইয়াৰ আধাৰ কাৰ্ড হেজ বিন ছাকচেছফুল্লি ডাউনলোড। তো মোৰ আধাৰ কাৰ্ডখন মোবাইলত ডাউনলোড হৈ গৈছে। সেই ডাউনলোড আধাৰ কাৰ্ডখন চাবলৈ কিন্তু পাছৱৰ্ডৰ প্ৰয়োজন হ'ব। সেই পাছৱৰ্ডটো মোৰ নামৰ প্ৰথম চাৰিটা আখৰ আৰু ডেট অফ বাৰ্থৰ ইয়াৰটো দিলেই কিন্তু পাছৱৰ্ডটো খুলি যাব। তো এতিয়া মই আধাৰ কাৰ্ডটো অপেন কৰি আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা মাস্ক, আধাৰ কাৰ্ড। তো আধাৰ কাৰ্ডটো অপেন কৰিলে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ চাব পাৰিব। আধাৰ কাৰ্ডৰ যিটো নাম্বাৰ আছে সেই নাম্বাৰকেইটাৰ ভিতৰত কিন্তু লাষ্ট ফ'ৰ ডিজিট নাম্বাৰ শ্ব' কৰিব, বাকীকেইটা নাম্বাৰ কিন্তু মাস্ক, আধাৰ কাৰ্ডত শ্ব' নকৰে। তো এই আধাৰ কাৰ্ডটো যদি আপোনালোকে কোনো বেচৰকাৰী সংস্থাত জমা দিয়ে তেন্তে আপোনালোকৰ আধাৰ কাৰ্ডটো কিন্তু মিছ ইউজ কৰিব নোৱাৰিব, কিয়নো এই আধাৰ কাৰ্ডত গোটেইকেইটা নাম্বাৰ নাই। বাকী নাম্বাৰকেইটা নথকাৰ কাৰণে কিন্তু সেই বেচৰকাৰী সংস্থাটোৱে আপোনালোকৰ আধাৰ কাৰ্ডটো মিছ ইউজ কৰিব নোৱাৰিব। সেইকাৰণে আজিৰে পৰা আপোনালোকে বেচৰকাৰী সংস্থাত আধাৰ কাৰ্ড জমা দিবলৈ হ'লে মাস্ক, আধাৰ কাৰ্ড জমা দিয়ক। তো আজি ইমানেই, ধন্যবাদ।